हेलो नमस्कार एबार पुनर आपनालक स्वागतम जनाइछो विजन की यूट्यूब चैनल ले आरो आमी आज आगबरिम आहोम हिस्ट्री पार्ट 6 ले आरो पार्ट 5 ओत आमी डिस्कस करिसिलु अबाउट चक्रधर सिंह आरो उदयत्र सिंहर कथा लगते आमी आलोचना करिसिलु बैटल अफ सराइघाट आरो आज इतिया आमी बैटल अफ सराइघाटर पिसर जी आहोम हिस्ट्रीत आहोम डायनेस्टी समय कि घटिसिले हेखिनि आमि डिस्कशन करिम सो प्रथमते आहिलो रमन्थ सिंहर समय लेके जार आहोम नेम आसिले सुक्लाम्फा और हिंदू नेम आसिले रमन्थ सिंह और तेओ रिन करिसिले ओनली फॉर 2 इयर्स दैट इज 1672 टू 1674 नाउ रमन्थ सिंहक तेखेतक सरु गुहाई बुलिओ कैसिले जना हैछिले तेखेतक सरु गुहाई नाम दिसिले आर एखिनि समय तेर समय एजन खुबे चतुर बुलिए कम इते आमि देबेरा हजरिका नामर एजन आहोम अफिसरर समय एसलते एखिनि मेन जोंजन पर्सनालिटी इते डिस्कस हबो दैट इज एक्चुअली नॉट द किंग रजार विषय एखिनि समय सोत एक्चुअली कि हय रजार पावर टु निसे कम होय जाय आरो आहोम अफिसियल्स कुन जोंखिनि थाके बरबरुआ बरफुकन बुरा गहाय तेउलुकर पावर टु अकमन बेसी देखा जाय তেনতে আমি ডিসকাস কৰিছো এবাউট দেবেৰা হাজৰিকা আৰু দেবেৰা হাজৰিকা এজন আহোম অফিচাৰ আছিলে আৰু তেখেতে বহুতখিনি চলনা কৰি পিনে উদয়ত সিংহৰ পিছত সৰু গুহাই ডেট ইজ ৰমন্থ সিংহক সিংহাসনত বহাই আৰু তেওঁক ৰজা পাতে দেবেৰা হাজৰিকা পিছলৈ গৈ পিনে বৰবৰুৱা পষ্টটো তেখেতে লৈ লয় আৰু যিহেতু ৰজা গোটেই ৰজা বনোৱাৰ পৰা লৈ পিনে গোটেইখিনি যিমান প্লেন কৰিব লাগে ৰাজ্যৰ গোটেইখিনি দেবেৰা হাজৰিকা ডেট ইজ দেবেৰা বৰবৰুৱাৰ হাতত থাকে চ' ক'বলৈ গ'লে দেবেৰাহে বেছিকৈ পাৱাৰফুল হৈ যায় ৰাদাৰ দেন ৰমন্থ সিংহ ইয়াতে দেখিবলৈ পোৱা যায় যে আহোম হিষ্ট্ৰীত অত ইমান বছৰ আমি পঢ়িলোঁ ফ্ৰম ৰিন অফ চুকাফা তেওঁ সদায় ৰজাই স্বৰ্গদেৱে তেওঁৰ ওচৰতে সকলো পাৱাৰখিনি আছিলে কিন্তু এতিয়া আমি এনেকুৱা এটা ট্ৰানজিশ্যন পিৰিয়ড দেখিবলৈ পাম ইন দ্য আহোম হিষ্ট্ৰী যে এতিয়া ৰজাৰ পাৱাৰটো কিছু বছৰলৈ কমি যায় পিনে মিনিষ্টাৰ যোনখিনি থাকে যোনখিনি বৰবৰুৱা বৰগোহাঁই বৰফুকন বস্ত্ৰৰ যোনখিনি মিনিষ্টাৰ থাকে তেওঁলোকৰহে বেছিকৈ পাৱাৰ দেখিবলৈ পোৱা যায় চ' প্ৰথমতে আমি ইয়াতে নাম ল'লোঁ দেবেৰা হাজৰিকা যোন বৰবৰুৱা পষ্টত অপইণ্টমেণ্ট কৰাইছিলে তেওঁ নিজেই সেইটো পষ্ট লৈ লৈছিলে নাও এইখিনিতে ইয়াতে হয় যে 2 বছৰ মাত্ৰ শাসনকালত ৰমন্থ সিংহ টোটেলি সদায় দেবেৰাৰ নামত দেবেৰাই যি কয় তাকেই কৰিবলগীয়া হৈছিলে কাৰণ কিয় তেওঁৰ ফেভাৰেটে যিহেতু তেওঁ ৰজা বাজিছিলে সেইকাৰণে তেওঁ যেনেকৈ দেবেৰা বৰবৰুৱাই ইনষ্ট্ৰাকশ্যন দিছিলে সেনেকৈ চলিছিলে আৰু লাহে লাহে 1674ত শেষৰ পিনে ৰমন্থ সিংহ অকণমান বেমাৰ পৰে তেওঁ অসুস্থ হৈ আহে আৰু এইটো আছিলে যে দেবেৰা ৱাজ টু এক্সাৰচাইজ এ ফুল অথৰিটি দেবেৰাই গোটেইখিনি অথৰিটি তেওঁৰ হাতত আছিলে য'ত নেকি অতনু বুঢ়াগোহাঁই আৰু লালুকচোলা বৰফুকন যেনেকৈ আমি পঢ়িছিলোঁ যে ডিফাৰেণ্ট ডিফাৰেণ্ট পষ্ট পইণ্ট কৰা হৈছিলে আহোমৰ সময়ত সেনেকৈ অতনু বুঢ়াগোহাঁই আৰু বৰফুকন পষ্টত থকা লালুকচোলা বৰফুকনক গুৱাহাটীত এইখিনি সময়ত তেওঁলোক ক'ত আছিলে তেওঁলোক গুৱাহাটীত আছিলে বিকজ মোগলে বেটেল অফ সৰাইঘাটত যদিও মোগল হাৰি গৈছিলে কিন্তু ইমানখিনি পচিবিলিটি আৰু আছিলে যে তেওঁলোক আৰু এবাৰ হয়তো এটেক কৰিব পাৰে আৰু সেইকাৰণে বুঢ়াগোহাঁই আৰু বৰফুকন এওঁ দুজনক গুৱাহাটীত মেইনলি ৰক্ষণাবেক্ষণ দিবলৈকে তেওঁলোকক পষ্টেড কৰি থৈ দিছিলে ৰজাই আৰু ইকাৰণে কিংডমত কেপিটেলত সকলো পাৱাৰ আহি গৈছিলে দেবেৰা বৰবৰুৱাৰ ওচৰত যেতিয়া ৰমন্থ সিংহ বেমাৰ তেওঁ অসুস্থ হৈ আহিলে ৰমন্থ সিংহই তেওঁ নিজৰ ফালৰ পৰা উত্তৰাধিকাৰী নেক্সট যোনজন ৰজা হ'ব সেইজনৰ নাম কেইজনমানে তেওঁ নাম ছাজেষ্ট কৰিলে সেই নামৰ ভিতৰত তেওঁ কলীয়া গোহাঁইক নাম ছাজেষ্ট কৰিলে কলীয়া গোহাঁই তেওঁ ক'লে যে উদয়ত্য সিংহৰ ডাউন লাইনত যোনজন আছে কলীয়া গোহাঁই তেওঁ যাতে নেক্সট ৰুলাৰ নেক্সট আহোম ৰুলাৰ তেওঁ হওক
কিন্তু এই কথাটো দেবরা বৰবৰ ইমান ভাল নাপাইছিলে কাৰণ যদি কোনোবা আন যোনে ৰজাই সিলেক্ট কৰি দিয়া মানুহ যদি এজন নেক্সট ৰজা হৈ যায় তেতিয়া দেবরা বৰবৰৰ পাৱাৰটো হয়তো কমি যাব পাৰে হয়তো সেই নতুন ৰজাজনে দেবরা বৰবৰৰ কথাখিনি ইমানকৈ নামানিবও পাৰে নুশুনিবও পাৰে আৰু তেওঁৰ পাৱাৰটো নিচেই কমিও যাব পাৰে এইটোক লৈ পিনে বহুতখিনি পলিটিক্স দেবরা বৰবৰুৱাই কৰিলে ইণ্টাৰনেল পলিটিক্স চলালে আৰু তাৰপিছত তেওঁ চক্ৰধৰ সিংহক মেডিচিনৰ লগত পয়জন মিক্স কৰি কৰি লাহে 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 তেওঁক বেমাৰী হটাই পিনে তেওঁ মৃত্যু হৈ যায় কে সো কব লাগিব যে দেবরা বৰবৰুৱাৰ ষড়যন্ত্ৰৰ ফলতে চক্ৰধ্বজ সিংহৰ মৃত্যু হয় আৰু যেতিয়া চক্ৰধ্বজ সিংহৰ মৃত্যু হয় তো তাৰ পিছত কলিয়া গুহাই ৰজা তো হ'বলৈতো তেওঁ দেবরা বৰবৰুৱাইতো বিচৰাই নাছিলে সো দেবরা বৰবৰুৱাই তেওঁ নিজৰ মতে দি এজন ৰজা পাতিলে তেওঁ নিজৰ ইচ্ছা অনুযায়ী তেওঁ এজন ৰজা পাতিলে তেওঁক এবাৰ ৰজা পাতিলে চুহুঙক চুহুঙে ঋণ কৰিছিলে 1674-75 যদিও ইয়াতে ওৱান ইয়েৰৰ এটা টাইম পিৰিয়ড দিয়া হৈছে বাট এইটো লাষ্ট পিৰিয়ড অফ 1674 হয় আৰু তেওঁ কেৱল 20 দিনৰ কাৰণেহে শাসন কৰিছিলে ক'ৰবাত ক'ৰবাততো এইটো ওৱান মান্থ বুলিও দিছে বাৰু কিন্তু ক'ব গ'লে নিচেই কম সময়ৰ কাৰণেই তেওঁ শাসন কৰিছিলে আৰু তেওঁতো ইনষ্টল কৰিছিলে দেবরা বৰবৰুৱা আৰু এজ এ ৰিজাল্ট তেওঁ সময়তো এইটোৱে হৈছিলে যে তেওঁ জাষ্ট নামত এজন ৰুলাৰ সাজি থৈ দিছে কিন্তু সকলোখিনি পাৱাৰ আছিলে দেবরা বৰবৰুৱাৰ আৰু এনেকৈ কি হ'ল যে ৰাজ্যত প্ৰত্যেকটো ডিচিশ্যনক লৈ পিনে প্ৰত্যেকটো কথাক লৈ পিনে সদায় দেবরাৰে কথা চলিছিলে আৰু ৰজা এনেই নামতহে ৰজা হৈ আছিলে আৰু ইয়াৰে পিছত কি হয় যে ৰজাই অলপমান মানে অসুবিধা পায় যেনেকৈ চুঙে অসুবিধা পায় যে প্ৰত্যেকটো কথাতে এজন মিনিষ্টাৰৰ কথাহে বেছিকৈ চলিছিলে তেতিয়া তেওঁ দেবরা বৰবৰুৱাক আঁতৰাব চালে কিন্তু আঁতৰাব চালে যদিও এই কথাটো দেবরা বৰবৰুৱা বহুত কানিং আছিলে মই বিগিনিঙতে কৈছোঁ তেওঁৰ কথা তেওঁ বহুত কানিং আছিলে এণ্ড ডেটছ ৱাই তেওঁ যেতিয়া কথাটো সুমুত্ৰ তেওঁ পালে যে ৰজাই তেওঁক আচলতে বৰবৰুৱা বস্তুৰ পৰা আঁতৰাবলৈ বিচাৰিছে তেতিয়া এইবাৰ আকৌ আৰু এবাৰ ৰামধ্বজ সিংহৰ পিছত আৰু এবাৰ তেওঁ নেক্সট ৰুলাৰ চুহুঙকো মাৰি পেলালে তেওঁ হত্যা কৰি পেলালে এইবাৰ তেওঁ নেক্সট ৰজা সাজিলে গোবৰ ৰজা আৰু গোবৰ ৰজা মাত্ৰ কেইদিনমান এওঁ খুব কম সময়ৰ কাৰণেই আহোমৰ ৰজা হৈছিলে বাট ডোণ্ট ফৰগেট দিজ আৰ দ্য আহোম ৰুলাৰ্ছ অ'কে যিয়ে হওক তেওঁলোক আহোম ৰুলাৰ্ছ আছিলে আৰু নেক্সট তেওঁ অনলি 3 উইকছৰ কাৰণেই তেওঁ শাসন কৰিবলৈ পাৰিছিলে অনলি ফৰ 3 উইকছ অ'কে আৰু ইয়াতে এটা কথা মেনশ্যন হয় যে টুংঘুঙীয়া যোনটো লাইন যোনটো ডিচেণ্ডেণ্ট লাইন আছে যোনটো ক্লেন আছে সেই টুংঘুঙীয়া ক্লেনৰ বংশৰ পৰা প্ৰথমজন ৰজা হৈছিলে গোবৰ ৰজা গোবৰ ৰজা হি চে ডেট ইজ দ্য ফাদাৰ অফ গদাধৰ সিংহ আৰু গদাপাণী আমি গদাধৰ সিংহ আৰু গদাপাণীৰ কথাও নেক্সট ভিডিঅ'টোত ডিছকাশ্যন কৰিম ইভেনচুৱেলি ইয়াতে হৈছিলে দেবরা বৰবৰুৱা এণ্ড দ্য কিং ৱাজ কিল্ড বাই অতনু বুঢ়াগোহাঁই আমি অলপ আগতে পঢ়িছিলোঁ যে অতনু বুঢ়াগোহাঁই কোন আছিলে অতনু বুঢ়াগোহাঁই আছিলে বুঢ়াগোহাঁই পষ্টত থকা এজন ব্যক্তি আৰু তেওঁ সমানেই শক্তিশালী আছিলে ইউ কেন চে ডেট পষ্ট ৱাইজ তেওঁ দেবরা বৰবৰুৱাতকৈ ওপৰত আছিলে আৰু যেতিয়া অতনু বুঢ়াগোহাঁই যেতিয়া গুৱাহাটী গড় বনোৱা যোনখিনি কামক তেওঁ দায়িত্ব দি থৈছিলে ৰজাই সেইখিনি কমপ্লিট কৰি যেতিয়া তেওঁ কেপিটেললৈকে ঘূৰি গ'ল আৰু তেওঁ দেখিলে যে ইয়াতে চব দেবরা বৰবৰুৱাৰ পলিটিক্স চলি আছে দেবরা বৰবৰুৱাই নিজৰ ইচ্ছাত ৰজা বনাইছে ৰজাক মাৰিছে তেতিয়া অতনু বুঢ়াগোহাঁই খুব অতিষ্ঠ হৈ যায় আৰু তেতিয়া তেওঁ ৰজাকো মাৰি পেলায় আৰু দেবরা বৰবৰুৱাকো মাৰি পেলায় আৰু তাৰ পিছত গোটেইখিনি পাৱাৰ এবাৰ আহি পৰে অতনু বুঢ়াগোহাঁইৰ হাতত না অতনু এইজন ৰজা আগৰ দুজন ৰজা আমি পালোঁ তেওঁ চুহুং আৰু গোবৰ ৰজাক ৰজা সাজিছিলে দেবরা বৰবৰুৱাই আৰু এইবাৰ সুজিনফা হিন্দু নেম অৰ্জুন কোঁৱৰক কিছু সময়ৰ বাবে অতনু বুঢ়াগোহাঁই ৰজা সাজিলে
পোষ্টো ৰজা হ'বলৈ আচলতে তেওঁ নবেলছখিনিয়ে আহোম নবেলছখিনিয়ে সকলোৱে কৈছিলে যে অতন বুঢ়াগোহাঁয়ে আচলতে ৰজা হ'ব পাৰে আহোমৰ। কিন্তু যেতিয়া অতন বুঢ়াগোহাঁই কথাটো শুনিলে তেওঁক সোধা হৈছিলে তেতিয়া অতন বুঢ়াগোহাঁই কৈছিলে যে তেওঁ জাষ্ট এ ছাৰ্ভেণ্ট হয়, তেওঁ জাষ্ট ছাৰ্ভ কৰিব পাৰিব, তেওঁ যুদ্ধ কৰিব, তেওঁ লিগেলি তেওঁ সদায় ফাইট কৰিব, কিন্তু তেওঁ ৰজা হ'ব নিবিচাৰে। কিন্তু যদিও অতন বুঢ়াগোহাঁই এই কথাষাৰ কৈছিলে তেওঁ নিজকে ৰজা বনোৱা নাছিলে, কিন্তু আচলতে ৰজাৰ গোটেইখিনি পাৱাৰ তেওঁৰ ওচৰতহে আছিলে, অতন বুঢ়াগোহাঁইৰ ওচৰতে আছিলে। আৰু অৰ্জুন কৈ জাষ্ট এজ এ পাপেট ৰুলাৰ, তেওঁ পাপেট হিচাপে তেওঁ কাম কৰিছিলে আণ্ডাৰ দ্য কিং। আৰু তেওঁ এইটো হয় যে তেওঁ গোটেই সময়ছোৱাত, অৰ্জুন কোঁৱৰৰ গোটেই সময়ছোৱাত তেওঁ অতন বুঢ়াগোহাঁইৰ ছাজেশ্যনছ, প্ৰপাৰ এডভাইচত তেওঁ চলি আছিলে। কিন্তু খুব সোনকালে কি হ'ল, অৰ্জুন কোঁৱৰ তেওঁৰ ৱাইফ আৰু তেওঁ কিছু নবেল যে তেওঁ কাণত কিছু কথা সোমাই দিলে, তেওঁ ব্ৰেইন ৱাশ্ব কৰিলে। আৰু তেওঁ অকণমান, অৰ্জুন কোঁৱৰ কি হ'ল, তেওঁ অকণমান অতন বুঢ়াগোহাঁইৰ যিহেতু তেওঁহে গোটেই পাৱাৰ লৈ আছিলে, এইটো অলপ কমপ্লেক্সিটি যোনটো হ'ল, সেই কমপ্লেক্সিটিটোৰ সময়ত তেওঁ অলপ বিচাৰিলে যে অতন বুঢ়াগোহাঁই যাতে পাৱাৰটো কমি যায় আৰু ৰজাৰ পাৱাৰ বেছি হৈ যায়। আৰু সেনেকৈয়ে দুজনৰ মাজত এটা কনফ্লিকশ্যন হয়। আৰু এইখিনিতে বেছিভাগ মানুহে, বেছিভাগ নবেলছে অতন বুঢ়াগোহাঁইৰ হে বেছি ছাপোৰ্ট লৈছিলে, যাৰ কাৰণে, যাৰ ফলত শেষলৈ গৈ পিনে চুজিন ফা, দেট ইজ অৰ্জুন কোঁৱৰ ৰজাক তেওঁ ব্লাইণ্ড কৰি দিয়া হয়, তেওঁ চকু দুটা বুটি দিয়া হয় তেওঁক, আৰু তেওঁক ডিপ'জ কৰি দিয়ে, তেওঁক কমপ্লিটলি ডিপ'জ কৰি, তেওঁ ইনফেক্ট তেওঁৰ ল'ৰাকো, ল'ৰা এজন ল'ৰা বাচি যায় যদিও বাকী কেইজনকো কাৰোবাক মাৰি পেলোৱা হয়, যদি কাৰোবাক অন্ধ বনাই দিয়া হয়, ব্লাইণ্ডেড কৰা হয়। চ' এনেকুৱা ধৰণৰ কাম অতন বুঢ়াগোহাঁইৰ দ্বাৰা হৈছিলে, মানে নিজেই ৰজা পাতিলে আকৌ নিজেই পিছত শাস্তি দিলে। তাৰ পিছত নেক্সট ৰজা তেওঁ পাতিলে টেগসিংহক আৰু চুদিয়ফা, যাৰ আহোম নেম। আৰু এওঁ 1677ৰ পৰা 1679লৈকে ৰুল কৰিছিলে। আৰু আমি দেখিব পাৰিছোঁ এইখিনি সময় যে উদয়াদিত্য সিংহৰ পিছত, এতিয়ালৈকে আমি যোনখিনি পঢ়িলোঁ, শুনিলোঁ, এইখিনিত আমি গম পালোঁ যে ৰজা বুলি ক'ব পৰা পাৱাৰফুল ৰুলাৰ কোনো নাই। ইয়াতে যোনখিনি মিনিষ্টাৰ আছে তেওঁলোকে নিজৰ মৰ্জি মতে ৰজা সাজিয়ে আছে, ৰজা ভাঙি আছে, ঠিক তেনেকুৱাই হৈছিলে, মানে ইনষ্টেবিলিটি এটা দেখিবলৈ পোৱা গৈছিলে। নাও এইখিনি সময়ত এটা, এইটো হয় যে যেতিয়া ৰজা এবাৰ টেগসিংহ হ'ল, এইখিনি সময়ত বুঢ়াগোহাঁই এবাৰ অতন বুঢ়াগোহাঁই, যেনেকৈ দেৱেৰা বৰবৰুৱাৰ অন্ত কৰিছিলে অতন বুঢ়াগোহাঁই, এবাৰ অতন বুঢ়াগোহাঁইৰ ডিক্টেটৰশ্বিপ তেওঁ যি কৈছিলে সেইটো শুনি শুনি এবাৰ আহিছে নতুনকৈ এজন মিনিষ্টাৰ, ডেট ইজ লালুকচুলা বৰফুকন। এতিয়া লালুকচুলা বৰফুকন আমি আগলৈ পাইছিলোঁ, তেওঁ গুৱাহাটী কামত ব্যস্ত আছিলে, এইবাৰ লালুকচুলা বৰফুকন আহিলে, এওঁ আৰু অলপ বেছি চালাক ওলালে, আৰু এওঁ এইবাৰ অতন বুঢ়াগোহাঁইৰ এগেইনষ্টত প্লটিং কৰিলে। অ'কে, আৰু লালুকচুলা আচলতে আমি আগৰ ভিডিঅ'ত মই বুজাইছিলোঁ যে ৰমণি গাভৰু, লালুকচুলা বৰফুকন আৰু লাচিত বৰফুকন এওঁলোক ভাই ককাই আছিলে, আৰু ৰমণি গাভৰু তেওঁলোকৰ ভাগিনীয়েক আছিলে। ৰমণি গাভৰুৰ বিবাহ হৈছিলে মোগলৰ ৰজাৰ লগত, আজামতাৰা, মোগলৰ প্ৰিন্সৰ লগত আজামতাৰা। এণ্ড এজ এ ৰিজাল্ট কি হৈছিলে যে এটা ফেমিলি ৰিলেশ্যন এটা বনি হৈ গৈছিলে, এটা সম্বন্ধ হৈ গৈছিলে মোগল আৰু আহোমৰ মাজত। যদিও পলিটিকেলি দিজ ৱেৰ অপনেণ্টছ, কিন্তু এতিয়া লালুকচুলা বৰফুকনে কি কৰিলে, নিজৰ স্বাৰ্থ পূৰা হ'ব কাৰণে, যিহেতু বৰফুকন পষ্টত তেওঁ আছিলে, বুঢ়াগোহাঁই পষ্টত অতন বুঢ়াগোহাঁই আছিলে, তেওঁ বুঢ়াগোহাঁই পষ্টটোৰ পৰা অতন বুঢ়াগোহাঁইক আঁতৰাব বিচাৰিছিলে। তো এবাৰ লালুকচুলা বৰফুকনে বিচাৰিলে যে মোগলৰ ওচৰত যাওক আৰু মোগলৰ পৰা হেল্প লওক। তো তেওঁ কি কৰিলে, ভাগিন জয় আজামতাৰাৰ ওচৰলৈ গ'ল, আজামতাৰাক ক'লে যে আপুনি সহায় কৰক অতন বুঢ়াগোহাঁইক পষ্টটোৰ পৰা আঁতৰাবলৈ আৰু গোটেই পাৱাৰখিনি মোক আনিবলৈ, এণ্ড দেন আপুনি যদি এইটো কৰে, মোগলে যদি এইটো কৰে, তেনেহ'লে গুৱাহাটীক আমি আপোনাক দি দিম। না ইমান ইয়াতে এনেকুৱা ধৰণৰ এটা কথা দেখিবলৈ পোৱা যায় যে নেকি লাচিত বৰফুকনে গুৱাহাটী বচাবৰ কাৰণে আহোমৰ ফৰত হৈ পিনে তেওঁ মোগল জয় কেঞ্চ বেমাৰ অসুস্থ অৱস্থাত তেওঁ যুদ্ধ কৰিছিলে, সেই একেই তেওঁৰ ভাতৃ কি কৰিছিলে যে
নিজের পাওয়ার টু পাব কারণে একখন গুয়াহাটিকে আকো মুঘলজর ওসর দিবলে হাজু হয়ে গেছিল। সো এইটাই এটা দেখিলে পয়া যায় যে ভাই ককাই হলেও দুজনের মাজত বহুতখিনি ডিফারেন্স আছে, হিস্ট্রি আমাকে এটাও এটা ইঙ্গিত দিছে। আর এই কথাখিনি রমনী গাভরুয়ে যেটা শুনা পাইছিল বহুত অপজিশন নিজে কইছিলে যে না এই কেউ নকরিবা, আমার গুয়াহাটিখনক আমার কামরূপক কিয় মুঘল জর্জর দিবলে কৈছিল। কিন্তু রমনী গাভরুর কথা শুনি লালুক চোলা বরফুকনে প্ল্যানিং প্লটিং চলাই গৈছিলে, যার ফলত গুয়াহাটির পজিশন আজম টারাই 1679 লবলে সক্ষম হয়ে গৈছিল। খুবই দুঃখ লগা কথা হয়। আর অতনু বুড়াগোহাই ইয়াতেই ক্যাপটিভ লৈ পিনে লেটার অন জেলত হয় কেদিনমান পিছতে মারিও পেলাইছিলে মুঘল রুলারে। ইয়াৰ পিছত নেক্সট যোনজন এবার হল এবার লালুক চোলা বরফুকনে কলে যে এবার মই রজা হাজিম, মই রজা বিচারিম, কোন হব নেক্সট রজা। আর আরো এবার আহোমৰ ক্ষেত্ৰত আহোমৰ ৰুলাৰৰ ক্ষেত্ৰত মিনিষ্টাৰে ছিলেক্ট কৰা এজন ৰজা হ'ল, আৰু তেওঁ আছিলে ৰত্নধ সিংহ, হিন্দু নেম এণ্ড আহোম নেম চুলিকফা। চুলিকফা 1679 পৰা 89 ৰুল কৰিছিলে। আৰু ইয়াতে এইটো হয় যে লালুক চোলা বৰফুকনৰ এটাই তেওঁৰ স্বাৰ্থ আছিলে যে তেওঁ যাতে পাৱাৰত থাকে, তেওঁ যাতে তেওঁৰ যি কয় তাকে হয়, তেওঁ যাতে গোটেইখিনি বস্তু তেওঁৰ মতে অথৰিটি তেওঁৰ মতে থাকে, জাষ্ট নামত এজন ৰজা সাজিব লাগে। কাৰণে তেওঁ মাত্ৰ 14 বছৰীয়া চুলিকফাক থ্ৰোনত সিংহাসনত বহাইছিলে। আৰু তেওঁক লৰা ৰজা বুলিও এইকাৰণে কোৱা হয়। আৰু আমি দেখোঁ যে 14 বছৰীয়া ল'ৰা এজনৰনো কিমান এফিচিয়েঞ্চি হ'ব পাৰে এখন ৰাজ্য চম্ভালিবৰ কাৰণে, য'ত নেকি ইমান কমপ্লেক্স আছিলে সকলো কথা। আহোমৰ সময়ত এইখিনি বহুত কমপ্লেক্স আছিলে, কোনো দায়িত্বভাৰ আহোম বুলি ক'ব গ'লে দায়িত্বভাৰ ল'বলগীয়া সেনেকুৱা নাছিলে। চ' এই পিৰিয়ডটো অকণমান মানে ফ্লাকচুৱেট হোৱা দেখা পায়, ভাল ইমান এটা ভাল ভিক্টৰিয়াছ টাইম নাছিলে। আৰু ৰিয়েল অথৰিটিটো আছিলেতো লালুক চোলাৰ হাততে। চ' এইখিনি সময়ত এটা মোষ্ট নটৰিয়াছ এক্ট এটা এইটো দেখা পায় যে লালুক চোলাই কি কৰিলে যে চ' ডেট তেওঁ নিজৰ ফিউচাৰটো চিকিউৰ কৰিব পাৰে, তেওঁ গোটেইখিনি যিমান ৰাজকুমাৰ আছে, যোন সবল ৰাজকুমাৰ আহোম ডাইনেষ্টিত সেইখিনি সময়ত আছিলে, তেওঁ ৰজাক ডেট ইজ চুলিকফাক তেওঁক মূৰত সোমাই দিয়ে যে আপুনিতো মাত্ৰ 14 বছৰীয়া ল'ৰা, তো আপোনাকতো এনি টাইম আপোনাৰ ওপৰত এটেক হ'ব পাৰে, যিকোনো এবিলড এজন ৰজা আহি পিনে আপোনাৰ ওপৰত আক্ৰমণ কৰিব পাৰে, আৰু সেইটো যদি আপুনি নিবিচাৰে এতিয়াই আপুনি মোক অৰ্ডাৰ দিয়ক যাতে মই যিমানখিনি সবল ৰাজকুমাৰ আছে দেশত এই সবল ৰাজকুমাৰখিনিক বন্দী কৰি লওঁ, নাইবা মাৰি পেলাওঁ, কি মাৰ্ডাৰ কৰি দিওঁ। আৰু চুলিকফাটো নিচেই সৰু ল'ৰা আছিলে, অনলি 14 ইয়াৰ্ছ, তো তেওঁ এই গোটেই বস্তুটো নুবুজি পিনে তেওঁ ক'লে যে ঠিক আছে হ'ব যেনেকৈ আপুনি ভাবে। লালুক চোলা বৰফুকনে গোটেই ৰাজ্যত যিমানখিনি প্ৰিন্স আছিলে সবল আছিলে, হ'বলগীয়া ৰজা আছিলে, তেওঁলোকক বন্দী কৰিলে আৰু এজন এজনকৈ সকলোকে মাৰিবলৈ আৰম্ভ কৰিলে। তাৰে মাজতে এজন আছিলে গদাধৰ সিংহ, ডেট ইজ গদাপাণি। চ' গদাপাণি তেওঁ ধৰিব পৰা নাছিলে, গদাপাণিক বহুত দিনলৈকে গদাপাণি ঘূৰি ফুৰিছিলে। আৰু আমি নেক্সট ভিডিঅ'টোত গদাধৰ সিংহৰ বিষয়ে খুবেই ভালকৈ খুবেই ধুনীয়াকৈ আমি পঢ়িম, কাৰণ কিয় তেওঁৰ ৰিলিং পিৰিয়ডটো পঢ়িবলৈকে নিশ্চয় ইচ্ছুক চাগে আপোনালোকো, কাৰণ কিয় গদাধৰ সিংহ ৱাজ এগেইন ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কিং অফ দি আহোম। আৰু ল'ৰা ৰজাৰ ক্ষেত্ৰত কি হয়, যেতিয়া গদাধৰ সিংহ এটা সময়ত ঘূৰি আহে, তেওঁ ৰাজভাৰ লয় আৰু সেই তেনেতে তেওঁ ল'ৰা ৰজাক ডিপ'জ কৰি দিয়ে, তেওঁ ল'ৰা ৰজাক আঁতৰাই পেলায়। আৰু চৰি, ইয়াত এটা এইটো নামৰূপ হ'ব আৰু তেওঁ নামৰূপলৈকে পঠিয়াই দিয়ে আৰু পিছত তেওঁ কেপচাৰ কৰে আৰু এইটো তেওঁ নামৰূপলৈকে পঠিয়াই দিয়ে। চ' এনেতেই শেষ হয় আপোনাৰ ল'ৰা ৰজাৰ কথা, ল'ৰা ৰজাৰ লগতে আজিৰ ভিডিঅ'টো। চ' আজিৰ ভিডিঅ'টো মই ভাবোঁ যে যিখিনি আজি এতিয়া আমি পঢ়িলোঁ এইখিনি এটা এনেকুৱা ধৰণৰ পিৰিয়ড হয় আহোম হিষ্ট্ৰী যোনখিনিত ক'ব গ'লে ইমান ইম্পৰ্টেণ্ট ৰুলাৰ কোনো নাছিলে, কিন্তু এইটো এটা লেচন আছিলে যে যেতিয়া ৰজা
দুৰ্বল হৈ গৈছিলে তে আহোম হিষ্ট্ৰিটো সেইখিনি সময়ত এটা ইনষ্টেবিলিটি দেখা হৈছিলে আৰু ইয়াৰ পিছত যোনখিনি আমি ডিছকাছ কৰিম ডেট উইল বি এবাউট গদাধৰ সিংহ আৰু গদাধৰ সিংহৰ পিৰিয়ডখিনি খুবেই ইম্পৰ্টেণ্ট মই কোৱাৰ নিচিনা চ' আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ।